হেল্ল' এভৰিৱান, স্বাগতম জানাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী অনুষ্কা শৰ্মা আৰু ক্ৰিকেটাৰ বিৰাট কোহলি তেওঁলোকৰ জীৱনলৈ আহিছে এটি ভাল খবৰ। হয় বন্ধু বান্ধৱীসকল, বিৰাট কোহলি আৰু অনুষ্কা শৰ্মা দুয়োজন দ্বিতীয়বাৰ পিতৃ মাতৃ হ'ল। খবৰটো পাই আপোনালোকৰ নিশ্চয় ভাল লাগিছে, নহয়নে? পিছে দুয়োজন পুত্ৰ সন্তানৰ পিতৃ মাতৃ হ'লনে কন্যা সন্তানৰ? হয় বন্ধু বান্ধৱীসকল, দুয়োজন এটি পুত্ৰ সন্তানৰ পিতৃ মাতৃ হ'ল। পুত্ৰ সন্তানৰ নাম ৰাখিছে অকায়। আৰু এই কথা বিৰাট কোহলি আৰু অনুষ্কা শৰ্মাই তেওঁলোকৰ নিজৰ ছ'চিয়েল মিডিয়াত অৰ্থাৎ ইনষ্টাগ্ৰামত এটি পোষ্ট শ্বেয়াৰ কৰিছে। আৰু পোষ্টটিত তেওঁলোকে লিখিছে যে, আপোনালোকক জনাবলৈ পাই বহুত সুখী হৈছোঁ যে 15 ফেব্ৰুৱাৰী তাৰিখে আমাৰ জীৱনলৈ এটি পুত্ৰ সন্তান আহিছে, যাৰ নাম হৈছে অকায় আৰু ভূমিকাৰ সৰু ভায়েক। আৰু আপোনালোকৰ সকলোৰে পৰা বহুত বহুত মৰম আশীৰ্বাদ বিচাৰিছোঁ। খবৰটো সঁচাকৈ বহুত ভাল লাগিছে। আৰু তেওঁলোকৰ প্ৰথমা কন্যাৰ যাৰ নাম হৈছে ভূমিকা। আৰু আমাৰ চেনেলৰ তৰফৰ পৰা দম্পতীহাললৈ বহুত বহুত হিয়া ভৰা শুভকামনা জ্ঞাপন কৰিলোঁ, লগতে কণমানি দিলোঁ। ভগৱানে তাক সদায় ভালে কুশলে ৰাখক। আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে, ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাই বাই।